নতুন বছৰৰ প্ৰথমটো মাহৰ প্ৰথমাৰ্ধতে আমি কিছু ইতিবাচক খবৰ দিবৰ বাবে সমগ্ৰ উজনি অসমত আমি ঘূৰিছোঁ আৰু উজনি অসমৰ এক অন্যতম নগৰ হৈছে নামৰূপ নগৰ এই মুহূৰ্তত আমি উপস্থিত আছোঁ নামৰূপত আৰু নামৰূপত এটা ইতিবাচক এটা ভাল লগা খবৰ অসমবাসীৰ বাবে এটা গৌৰাম্বিত পৃষ্ঠা এই মুহূৰ্তত আপোনালোকক দৰ্শন কৰাব বিচাৰিছোঁ স্পৰ্শ কৰাব বিচাৰিছোঁ যে অসমৰ ঔদ্যোগিক ক্ষেত্ৰখনত সদায় আমি কিছু ঋণাত্মক প্ৰতিচ্ছবি দেখোঁ আমি ধ্বংস হৈ যোৱা দেখোঁ ৰাজহুৱা খণ্ডৰ বিভিন্ন প্ৰতিষ্ঠান চৰকাৰী বিভিন্ন প্ৰতিষ্ঠানৰ অপমৃত্যু দেখোঁ কিন্তু তাৰ বিপৰীত এখন ছবি এই মুহূৰ্তত ইতিবাচক এখন ছবি আপোনালোকক দেখুৱাব খুজিছোঁ নামৰূপৰ অসম পেট্ৰ কেমিকেলছ লিমিটেড মোৰ পিছফালে আপোনালোকে দেখা পাইছে বিশাল এয়া হৈছে অসম পেট্ৰ কেমিকেলছ লিমিটেডৰ সম্প্ৰসাৰণ যিটো মিথানল প্ৰজেক্ট মিঠানল প্ৰজেক্টটো এই মুহূৰ্তত আপোনালোকক দেখুৱাই আহিছোঁ এইটো হৈছে মিঠানল প্ৰজেক্ট সম্প্ৰসাৰিত মিঠানল প্ৰজেক্ট অৰ্থাৎ আপোনালোকে জানিব বিচাৰিব যে এই যিটো নামৰূপৰ অসম পেট্ৰ কেমিকেলছ লিমিটেড ই আগতে কেনেকৈ উৎপাদন কৰিছিল ই আগতে উৎপাদন কৰিছিল প্ৰতিদিনে এশ টন মিঠানল প্ৰতিদিনে উৎপাদন কৰিছিল কিন্তু আজিৰ তাৰিখত এই যিটো আপুনি দেখা পাইছে যিটো আপুনি দেখা পাইছে এই যিটো বৰ্ধিত সম্প্ৰসাৰিত নিৰ্মিত হৈ থকা যিটো প্ৰকল্প যিটো আমাৰ গৌৰৱৰ প্ৰকল্প এই প্ৰকল্পটোৱে প্ৰতিদিনে আগন্তুক দুই তিনিটা মাহৰ পিছতেই প্ৰতিদিনে ই পাঁচশ টন মিঠানল প্ৰতিদিনে উৎপাদন কৰিব আৰু ই আমাৰ কাষৰীয়া ভূটান ই আমাৰ কাষৰীয়া বাংলাদেশ ই উত্তৰ পূৰ্বাঞ্চল কাষৰীয়া যিসমূহ ৰাজ্য এই সকলোতে প্ৰয়োজনীয় যি অতিকে প্ৰয়োজনীয় মিঠানল এই মিঠানল এই প্ৰকল্পটোৱে যোগান ধৰিব আৰু এই গোটেই কামটো দুহেজাৰ তেৰ চনত প্ৰথমতে আধাৰশিলা কৰিছিল আমাৰ সকলোৰে শ্ৰদ্ধাৰ প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈ কিন্তু কামটো গেথেলা মাৰি আছিল তেৰৰ পিছত এই কামটো দ্ৰুতগতিত এই নতুন যিখন চৰকাৰ সেই সময়ৰ মাননীয় প্ৰন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নেতৃত্বতে ই নতুনকৈ দ্ৰুতগতিত দুহেজাৰ সোতৰৰ পৰা অতি দ্ৰুতভাৱে এই অসম পেট্ৰ কেমিকেলছ লিমিটেডৰ বৰ্ধিত সম্প্ৰসাৰিত যিটো প্ৰজেক্ট এই পাঁচশ পাৰ ডে' পাঁচশ টন মিথানল প্ৰকল্পটো দ্ৰুতগতিত কাম আগবাঢ়িবলৈ ল'লে আৰু আজি আমি আপোনালোকক এই নতুন বছৰত এটা খবৰ দিবলৈ লৈছোঁ যে এই নতুন বছৰৰ আগন্তুক দুই তিনিটা মাহৰ ভিতৰতেই ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীয়ে এই মিঠা নল সম্প্ৰসাৰিত প্ৰকল্পটো অসমবাসীৰ বাবে দেশবাসীৰ বাবে মুকলি কৰি দিব উৎপাদনৰ বাবে এই গোটেই কথাখিনি জানিবৰ বাবে এই মুহূৰ্তত আমাৰ লগত আছে অকণমান যদি আগবাঢ়ি আহিব পাৰে অকণমান আমাৰ লগত উপস্থিত আছে অধ্যক্ষ এই অসম পেট্ৰিকেলছ লিমিটেডৰ যিজনে অহৰহ ইয়াক নিজৰ সন্তানৰ দৰে আৰু আমাৰ এটা চেণ্টিমেণ্টৰ দৰে এই গোটেই প্ৰকল্পটোত থাকি সেনাপতিৰ দৰে তত্বাৱধান ল'লে সেইজন মোৰ লগত উপস্থিত আছে বিকুল ডেকা চেয়াৰমেন অৰ্থাৎ অধ্যক্ষ যিজন আজিও এই মুহূৰ্তটো আপোনালোকে দেখা পাইছিলে আমি কৈ থাকোঁতে তেখেতে জুমি জুমি এই প্ৰকল্পটো চাই আছে টেকনিকেল কামবিলাক চাই আছে টেকনিকেল ওস্তাদবিলাকৰ লগত তেখেতে কথা পাতি আছে আচলতে ইয়াত কি প্ৰকাৰে কিমান দ্ৰুত গতি আচলতে গৈছে মই আপোনাক প্ৰথমতেই স্বাগতম জনাইছোঁ এটা ভাল খবৰৰ লগত আপোনাক আমি এইফালে চাই কথাখিনি পাতিম পিগুল্লা এই গোটেইটো ষ্টাফ অকণমান আপোনালোকক ওলাই ওলাই দিলে সুবিধা হ'ব প্ৰত্যেককে মই দেখুৱাম ভাল কামৰ অংশীদাৰ প্ৰত্যেকজন হ'ব লাগে অলপ আগলৈ আহক আমাৰ পিয়াৰো আগলৈ আহিব লাগে কোনো কথা নাই গোটেইখিনি আহিব লাগে এই এই গোটেই টিম মই আকৌ কৈছোঁ বিকুল ডেকাৰ নেতৃত্বত ইয়াৰ এম ডি ইয়াৰ যিটো টীম এই গোটেই টিমটোৱে চেণ্টিমেণ্ট আমাৰ যিটো চেণ্টিমেণ্ট লুইটৰ পাৰৰ ঔদ্যোগিক চেণ্টিমেণ্ট এই চেণ্টিমেণ্টটোক আগবঢ়াই লৈ গৈছে মই তেখেতৰ লগত ভিতৰুৱা কথা অলপ পাতিম আৰু গোটেই কথাখিনি আপোনালোকক দেখুৱাম মই মোটামুটি কথাখিনি কৈছোঁ তেৰত আৰম্ভ তাৰপৰা এঠেলা মাৰিল সোতৰত প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নেতৃত্বৰ পিছতে আপোনালোকে যেতিয়া ল'লে ব'ৰ্ডৰ ডাইৰেক্টৰ তাৰ দায়িত্ব তাৰপিছৰ পৰাই দ্ৰুতগতিত হ'ল ভাল খবৰটো কেতিয়া আহিব প্ৰথম প্ৰশ্ন চাওক দুহেজাৰ বাইছ চনৰ চৌবিছ এপ্ৰিল তাৰিখে ভাৰতবৰ্ষৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আমাৰ জিলাখনলৈ আহিব বুলি যোৱাকালি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেখেতে আমাক আমাক জনাইছে আৰু তেখেতে আগ্ৰহ প্ৰকাশ কৰিছে যে এই গোটেই প্ৰকল্পটো দেশবাসীক উৎসৰ্গা কৰিবৰ কাৰণে প্ৰধানমন্ত্ৰী মহোদয়ক তেখেতে আহ্বান জনাব আৰু আমি ভাবোঁ যে যদি প্ৰধানমন্ত্ৰীগৰাকীয়ে আজি আমাৰ এই প্ৰকল্পটো যদি আনুষ্ঠানিকভাৱে মুকলি কৰে আমাৰ ৰাজ্যখনৰ লগতে সমগ্ৰ দেশতে আমাৰ সমগ্ৰ দেশতে আৰু লগতে আন্তৰ্জাতিক মহলতো আমাৰ এই প্ৰকল্পটো আমাৰ এই উদ্যোগটো এটা আমাৰ আমাৰ প্ৰচাৰ মাত্ৰা পাব প্ৰচাৰ লাভ কৰিব সেইটো আমাৰ কাৰণে অত্যন্ত অত্যন্ত সুখৰ খবৰ আৰু আমি ভাবোঁ যে আমি দিনে ৰাতিয়ে আমাৰ প্ৰতিগৰাকী শ্ৰমিক কৰ্মচাৰী বিষয়া যিমান আছে প্ৰতিগৰাকী তেখেতসকলে অত্যন্ত আন্তৰিকতাৰে নিষ্ঠাৰে একগ্ৰতাৰে এই কামখিনি কৰি আছে আৰু আমি খুব কম দিনৰ ভিতৰতে আমি ইয়াৰ গোটেই কামখিনি আমি শেষ কৰিবৰ কাৰণে আমি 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 সক্ষম হ'ম তাৰমানে মই আপুনি আমি সকলোৱে আৰু তিনি মাহৰ পিছত ভাল খবৰটো পাম নাই ইতিমধ্যে আমাৰ যিখিনি কাৰিকৰী যিবিলাক কথা আছিলে কাৰিকৰী যিবিলাক কাম আছে সেই কাৰিকৰী কামবিলাক আমি নাইণ্টি নাইন পইণ্ট ছিক্স চেভেন মানে পাৰ্চেণ্ট আমি ইতিমধ্যে শেষ কৰিছোঁ পইণ্ট টু থ্ৰী পাৰ্চেণ্ট মানে কাম বাকী আছে সেইখিনিও মানে দ্ৰুতগতিত মানে হৈ আছে কিন্তু এটা কথা আপুনি জানে যে এটা ৰাসায়নিক প্ৰকল্প ইয়াৰ যথেষ্ট মানে ইয়াৰ যিবিলাক আপোনাৰ আমাৰ টেষ্টিং সেই সম্পৰ্কে বহুত কাম থাকে সেই সেই কামখিনি ইতিমধ্যে আমি আৰম্ভ কৰিছোঁ আৰু আৰম্ভ কৰি আমি ইয়াক মানে শেষ কৰিব বিচাৰিছোঁ আমি ভাবোঁ যে আমি চৌব্বিছ এপ্ৰিলত ইয়াৰ যিটো উৎপাদন সেই উৎপাদন লাভ কৰিবৰ কাৰণে আমি সক্ষম হ'ম চৌবিছ এপ্ৰিল এতিয়া অকণমান টেকনিকেল কথা পাতিম আপোনাৰ লগত যে কিমান শ্ৰমিক লাগি আছে এই প্ৰকল্পটোৱে কি দিব অসম উত্তৰ পূৰ্বাঞ্চল এণ্টায়াৰ চাউথ এছিয়া আৰু ভাৰতবৰ্ষক এই প্ৰকল্পটো হৈ যোৱাৰ পিছত কি পাব চাওক পঢ়াশালী যেতিয়া আমি আছিলোঁ সেই সময়ৰ পৰা এটা মনত অদম্য ইচ্ছা আছিলে যে সমাজখনৰ কাৰণে আমিও কিবা এটা কৰোঁ সেই ইচ্ছা লৈ পিনে যোৱা দিনবিলাকত আমি কাম কাজ কৰিছিলোঁ আৰু কাম কাজ কৰাৰ অংশ হিচাপে যেতিয়া আমাক চৰকাৰে সুযোগ দিছিলে সেই সুযোগটো প্ৰতিটো ক্ষণ আমি সদ্বৱহাৰ কৰিবৰ কাৰণে যোৱা দিনবিলাকত আমি আমি যত্ন কৰিছিলোঁ দুহেজাৰ ষোল্ল চনত আমাৰ বিজেপি নেতৃতাধীন চৰকাৰ অহাৰ পিছত সেই সময় মুখ্যমন্ত্ৰী মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই আমাক এই কোম্পেনীটোত দায়িত্ব দিছিলে আৰু এই দায়িত্ব দিয়াৰ পাছতে প্ৰতিটো ক্ষণ যাতে আমি সদ্বৱহাৰ কৰিব পাৰোঁ তাৰ কাৰণে আমি যোৱা দিনবিলাকত কাম কৰিছিলোঁ আৰু তাৰ অংশ হিচাপে ইয়াত প্ৰায় বাৰশ শ্ৰমিকে কাম কৰি আছে বাৰশ শ্ৰমিকে কাম কৰি থকাৰ ভিতৰত মই আৰম্ভণিৰ পৰাই এটা কথা গম মানে মানে মনত ঠিক কৰিছিলোঁ যে ইয়াত কোনো বাহিৰৰ শ্ৰমিক আনি আমি কাম নকৰাওঁ আমি এটা যেতিয়া ইমান ডাঙৰ এটা প্ৰকল্প এটা ইমান ডাঙৰ মানে কনষ্ট্ৰাকশ্যনৰ কাম যেতিয়া চলি থাকে আমি দেখিবলৈ পাওঁ সাধাৰণতে আমাৰ যিবিলাক স্থানীয় লোক তেওঁলোকক অকণমান মানে অৱজ্ঞা কৰা হয় আমাৰ ধাৰণা থাকে যে স্থানীয় মানুহে কাম কৰিব নোৱাৰিব কিন্তু আমি প্ৰথমতে ঠিক কৰিছিলোঁ যে নে আমি যি কৰিম স্থানীয় মানুহৰ দ্বাৰাই ক'ম আর এই প্রকাণ্ড প্রকাণ্ড আপনার এই এই যন্ত্র আপনাদের ভাবি আচরিত পাব যে এই গোটেই যন্ত্রবিলাকর কাম আমার স্থানীয় যখন আমার যুবক যুবতী আছে আর প্রায় নব্বই শতাংশ যমিক আছে এই শ্রমিক কিন্তু আমি স্থানীয়ভাবে পৰা আমি আমি নিয়োগ করছো আর আমাৰ সৰুৰ পৰা যিটো আমাৰ মানে যিটো জাতীয়তাবাদী ভাৱধাৰা চিন্তা আছিলে সেই চিন্তাটোক মই প্ৰতিফলিত কৰিবৰ কাৰণে ইয়াৰ কাম কাজৰ জৰিয়তে ইয়াক প্ৰতিফলিত কৰিবৰ কাৰণে মই যত্ন কৰিছিলোঁ আৰু মই ভাবোঁ যে আজি এই মুহূৰ্তত থিয় হৈ মই মই নিজে এটা আত্মতৃপ্তি লাভ কৰিছোঁ যে এই যিটো মোৰ মোৰ চিন্তা আছিলে সেই চিন্তাটোক মই ইয়াত প্ৰতিফলিত কৰিব পাৰিছোঁ এইটো মিঠা নলৰ এটা আটাইতকৈ সৰ্ববৃহৎ প্ৰকল্প চাগে দেশৰ ভিতৰত ভাৰতবৰ্ষৰ ভিতৰতে এইটোৱেই সৰ্ববৃহৎ প্ৰকল্প আৰু যিহেতু আমি অসম পেট্ৰ কেমিকেলছ লিমিটেডে যোৱা পঞ্চাছটা বছৰে একেটা কামতে আমি নিয়োজিত হৈছোঁ আৰু দেশৰ ভিতৰত অসম পেট্ৰ কেমিকেলছ লিমিটেডৰ যিটো এক্সপাৰ্টাইজ আছে আজি সমগ্ৰ ভাৰতবৰ্ষত এনেকুৱা এক্সপাৰ্টাইজ কাৰো কাৰো ওচৰতে নাই তো গতিকে আমি ইয়াক আমাৰ যোৱা দিনবিলাকত আমাৰ যিসকল লোকে এই প্ৰকল মানে এই যিটো উদ্যোগ এই উদ্যোগটো প্ৰতিষ্ঠা কৰাৰ যি কৰাৰ কাৰণে তেওঁলোকৰ মনত যি সদ্ভাৱনাৰ জন্ম হৈছিলে আজি তেওঁলোকক মই এই মুহূৰ্তত থিয় হৈ যিসকল আমাৰ মাজত নাই তেখেতসকললৈ মই গভীৰ প্ৰণিপাত যাচিছোঁ এনেকুৱা এটা অনুষ্ঠান আমাক দি থৈ যোৱাৰ কাৰণে আৰু আমাৰ ইয়াত যিসকল বিষয়া কৰ্মচাৰী কাম কৰি আছে এই বিষয়া কৰ্ম কৰ্মচাৰীসকলে প্ৰতিটো মুহূৰ্ততে নিজৰ সন্তানৰ দৰে এই উদ্যোগটোক তেখেতসকলে ভাবে আৰু এনেধৰণে ভাৱ ধাৰণা কৰি এটা ৰাসায়নিক প্ৰকল্পক ৰাজহুৱা খণ্ডৰ এটা ৰাসায়নিক প্ৰকল্পক পঞ্চাছ বছৰ মানে একাধিক্ৰমে চলাই থকাটো ইমান সহজ কৰা নহয় এটা মানে ইতিহাস আৰু নামৰূপত আৰু নামৰূপৰ ৰাইজৰ কাৰণে অসমৰ ৰাইজৰ কাৰণে এইটো নিশ্চয় এটা ভাল খবৰ গৌৰৱৰ খবৰ আৰু মই আজি ইয়াত কাম কৰি থকা প্ৰতিগৰাকী শ্ৰমিক কৰ্মচাৰীক মই তেখেতসকলক মোৰ ফালৰ পৰা গভীৰ প্ৰণীপাত যাচিছোঁ মই মই পুনৰ কৈছোঁ আমাৰ ইয়াত কাম কৰি থকা প্ৰতিগৰাকী বিষয়া কৰ্মচাৰীয়ে এই উদ্যোগটোক নিজৰ সন্তানৰ দৰে পালন কৰে নি এই উদ্যোগটোকে তেখেতসকলে উপাসনাৰ থলী হিচাপে গ্ৰহণ কৰে যাৰ আমি আজি ফলাফল লাভ কৰিবৰ কাৰণে আমি সক্ষম হৈছোঁ আৰু অকণমান কথা পাতি আকৌ এবাৰ বিশ্ব আমি দেখুৱাই লৈ উদ্যোগটো অসমৰ ৰাইজে কথাৰ লগতে ছবি চাই যাব বিচাৰিব প্ৰাগ নিউজৰ আজিৰ এই বিশেষ পোনপটীয়া সম্প্ৰচাৰত মই আকৌ এবাৰ কৈছোঁ আমি ইয়াৰ পিছৰ পোনপটীয়া সম্প্ৰচাৰটো এটা বেলেগ দিশৰ পৰা কৰিম এই কনষ্ট্ৰাকশ্যন ইনফ্ৰাষ্ট্ৰাকচাৰ দেখুৱাম কিন্তু প্ৰাক নিউজৰ এটাই কথা বছৰৰ প্ৰথম মাহৰ প্ৰথমাৰ্ধত এটা ভাল খবৰ দিওঁ আমি নেতিবাচক বাক্য দুহেজাৰ একৈছত বহুত কৰিলোঁ আমি বিভিন্ন ধৰণৰ বিয়োগাত্মক বাতৰি কৰিবলৈ বাধ্য হওঁ কেতিয়াবা কেতিয়াবা উদ্যোগ ধ্বংস হোৱাৰ বাতৰি কৰোঁ অশোক কাগজকল শেষ হৈ যোৱাৰ বাতৰি আমি কৰিবলগীয়া হৈছিল চকু পানী টকা দৃশ্য দেখুৱাইছিলোঁ তাৰ বিপৰীত এখন ছবি চাওক আশাৰ খবৰ প্ৰত্যাশাৰ খবৰ ভৰসাৰ খবৰ ভৱিষ্যতৰ খবৰ এই উদ্যোগটোৱে ইয়াত থিয় কৰাই দি থৈছে এই এই উদ্যোগটোৱে হয়তো আগন্তুক আৰু এশটা বছৰলৈ অসমৰ মাটিৰ পৰা ঔদ্যোগিক ক্ষেত্ৰৰ উজ্জীৱিত যিটো পৃষ্ঠা এই পৃষ্ঠাটোক নেতৃত্ব দিব আৰু এই নেতৃত্ব দিয়াৰ যিটো কনষ্ট্ৰাকশ্যন নিৰ্মাণ এই নিৰ্মাণ এই মুহূৰ্তত হৈ আছে আকৌ অকণমান কথা পাতিম বিশ্বই আপোনালোকক এই সমগ্ৰ দৃশ্য দেখুৱাইছে যে কেনেকৈ অবিৰতভাৱে অবিৰামভাৱে কেনেকৈ দুহেজাৰ এই বাইছ চনৰ এপ্ৰিলৰ চৌবিছ তাৰিখে যিটো প্ৰত্যাশা কৰা হৈছে প্ৰধানমন্ত্ৰীয়ে ইয়াত ইন'গ্ৰেচন কৰিব মুকলি কৰিব তাৰ বাবে যুদ্ধকালীন তৎপৰতা এই মুহূৰ্তত ইয়াত আপুনি দেখাবলৈ পাই দেখিবলৈ পাইছে এই প্ৰকল্পটোৱে কোনকেইখন ৰাজ্য আৰু দেশলৈকে মিঠা নল লাগে বুলি ক'লে দিব পাৰিব চাওক যি আমি বৰ্তমানে আমাৰ মানে উত্তৰ পূবৰ যিখিনি মানে ঔদ্যোগিক ক্ষেত্ৰ আছে এই উদ্যোগ খেতি উদ্যোগবিলাকলৈ আমি আমাৰ মানে উৎপাদিত সামগ্ৰী আমি প্ৰেৰণ কৰোঁ তাৰ লগে লগে আমাৰ ভূটান নেপাললৈকে আমি আমাৰ উৎপাদিত সামগ্ৰী আমি প্ৰেৰণ কৰোঁ আৰু বাংলাদেশত মিঠানল আৰু পৰ্মেল ডিহাইডৰ এখন বৃহৎ বজাৰ আছে সেই বজাৰখন দখল কৰিবৰ কাৰণে আমি যোৱা দিনবিলাকত আমি আমি কষ্ট কৰি আছোঁ আমি আমি যত্ন কৰি আছোঁ আৰু অসম চৰকাৰৰ লগত আমি যোগাযোগ কৰিছোঁ সিদিনাখন অসমৰ মাননীয় মাননীয় মুখ্যমন্ত্ৰী আমাৰ যেতিয়া নামৰূপলৈ আহিছিলে এই বিষয়ে মানে তেখেতৰ লগত আমি যথেষ্ট মানে আলোচনা কৰিছিলোঁ তেখেতেও বহু যোগাত্মক কথা আমাক মানে আমাক কৈছে বহু প্ৰেৰণা যোগাইছে তেওঁ কৈছে যে আপোনালোকে এই কামখিনি শেষ কৰক ইয়াৰ লগে লগে ইয়াৰ পৰা যিবিলাক আমাৰ ভটিয়নী উদ্যোগ আছে এই ভটিয়নী উদ্যোগ আমি কেনেধৰণে আমি কৰিব পাৰোঁ তাৰ কাৰণে তেখেতে আমাক চিন্তা চৰ্চা কৰিবৰ কাৰণে মানে কৰিবলৈ কৈছে ইতিমধ্যে এচিটিক এচিটৰ এটা আমি নতুন প্ৰকল্প এটাৰ কথা আমি ভাবি আছোঁ এই প্ৰকল্প এচিটিক এচিড যিটো যিখনৰ যাৰ বজাৰ মানে বাংলাদেশত এখন বৃহৎ বজাৰ আছে যাৰ এচিটিক এচিড যদি ইয়াত ভুটিয়নী উদ্যোগ গঠন কৰিব পাৰোঁ ইয়াৰ পিছত আমি সাংঘাতিক ধৰণৰ ইকনমিকেলি ডেভেলপ হয় হয় তো গতিকে মই ভাবোঁ আজি যোৱা যে চাওক আমি যোৱা দিনবিলাকত আমি কিছু এই উদ্যোগটোত কিছু মানে কিছু স্থবিৰতা আছিল সেই স্থবিৰতাখিনি আঁতৰাই সংস্কাৰ কৰিবৰ কাৰণে আমি যত্ন কৰিছিলোঁ আৰু আপোনালোকক ভাল খবৰ মই হিচাপে মই ক'ব বিচাৰোঁ যে যোৱা বিত্তীয় বৰ্ষত যোৱা যেতিয়া মই মানে অধ্যক্ষ হিচাপে এই উদ্যোগটোৰ মই দায়িত্ব লৈছিলোঁ প্ৰথম দিনাখনৰ পৰাই মই ইয়াক মানে অলপমান মানে সংস্কাৰমুখী ইয়াক যাত্ৰা আৰম্ভ কৰিছিলোঁ আৰু তাৰ ফল ফলস্বৰূপে দুহেজাৰ একৈছ বাইছ বিত্তীয় বৰ্ষত আমি বিৰান্নব্বৈ কোটি টকাৰ আমি ব্যৱসায় কৰিছিলোঁ আৰু বিৰান্নব্বৈ কোটি টকাৰ ব্যৱসায় কৰি আমি প্ৰায় পঁচিছ কোটি টকা আমি লাভ অৰ্জন কৰিব কাৰণে সক্ষম হৈছিলোঁ ডাঙৰ বাক্য শুনিলোঁ লাভটো এটা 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 লোকচানে শুনি থাকে ডাঙৰ লাভ পঁচিছ কোটি টকা আমি লাভ অৰ্জন কৰিবৰ কাৰণে আমি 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 সক্ষম হৈছিলোঁ আৰু আপোনালোকক আৰু এটা ভাল খবৰ দিওঁ যে আমি এই ন মাহত এই মানে যোৱা এই এই চলিত বিত্তীয় বৰ্ষৰ যি ন মাহ এই ন মাহত ইতিমধ্যে আমি ওঠৰ কোটি টকা আমি লাভ অৰ্জন কৰিবৰ কাৰণে আমি আমি সক্ষম হৈছোঁ আৰু তিনিমাহ আছে তো গতিকে যোৱা যোৱা দুটা বছৰত আমি অভিলেখ সংখ্যক আমি আমি উত মানে আমি বিক্ৰী কৰিছোঁ অভিলেখ সংখ্যক আমি লাভ অৰ্জন কৰিবৰ কাৰণে সক্ষম হৈছোঁ আৰু এটা কথা আপোনালোকক মই কওঁ যদি আমি এশ টনৰ যিটো আমি আজিৰ তাৰিখত মিঠা মূলৰ প্ৰকল্প চলাই আছোঁ এশ টনৰ লগত যেতিয়া পাঁচশ টন আৰু যেতিয়া যোগ হ'ব এই অসমৰ ঔদ্যোগিক যুগ ঔদ্যোগিক জগতত এটা মানে ভাল খবৰ আহিব যে আমি এই উদ্যোগটোৰ জৰিয়তে বছৰত এশৰ পৰা ডেৰশ কোটি টকা আমি অসম চৰকাৰক লাভ দিবৰ কাৰণে আমি আমি সক্ষম হ'ম ডাঙৰ কথা ক'লে মই পিছৰ যি পোনপটীয়া সম্প্ৰচাৰ তালৈ মই যাবৰ বাবে যত্ন কৰিম মই আকৌ কৈছোঁ এবাৰ যে এখেত চেয়াৰমেন হোৱাৰ পিছত যিটো ভাল কাম কৰে ভাল বুলি ক'ব লাগে বেয়া কাম কৰাটো বেয়া বুলি ক'ব লাগে এইটো সকলোৱে স্বীকাৰ কৰি লৈছে যে বিকুল ডেকাৰ নেতৃত্বত এটা নতুন যাত্ৰা ইয়াৰ পৰা আৰম্ভ হৈছে এতিয়াৰ যিজন ইয়াৰ স্থানীয় বিধায়ক তেখেতৰ সহযোগিতা কৰিছে আৰু এতিয়াৰ যিজন মুখ্যমন্ত্ৰী তেখেত সাংঘাতিক ধৰণে এই উদ্যোগটোক লৈ প্ৰত্যাশী যে এই উদ্যোগটো হোৱাৰ পিছত ইয়াত ভটিয়নি উদ্যোগ হ'ব এয়া কৈছে যে এচিটিক এচিডৰ এটা উদ্যোগ হ'ব যিটোৱে বাংলাদেশক নে সমগ্ৰ মাৰ্কেট ল'ব পাৰিব আপুনি চাওক যদি এটা বিত্তীয় বৰ্ষত আজি এশ টন মিঠানল উৎপাদন হৈ থাকোঁতে পঁচিছ কোটি লাভ হয় তাৰ লগত আপুনি পাঁচশ যোগ কৰি দিয়ক মানে এশ পঁচিছৰ পৰা এশ ত্ৰিছ কোটি টকা এটা বিত্তীয় বৰ্ষত লাভ কৰি পেলাই চৰকাৰখনক দিব পাৰিব দেশৰ ৰাজভঁৰালত দিব পাৰিব ৰাজ্যৰ ৰাজভঁৰালত দিব পাৰিব এয়া আমাৰ বাবে বৰ ডাঙৰ খবৰ ভাল খবৰ দিবৰ বাবে যত্ন কৰিছোঁ উজনি অসমৰ পৰা আহক ইয়াৰ পিছৰ বাতৰিত আমি পিছৰটো পোনপটীয়া সম্প্ৰচাৰত আমি আপোনালোকক আৰু কিছু ডিটেইলছ আৰু কিছু ভিতৰলৈ লৈ যাব বিচাৰিম যে ইয়াৰ প্ৰধানমন্ত্ৰী অহাৰ পিছত বাণিজ্যিক মানচিত্ৰত প্ৰধানমন্ত্ৰী ইয়াত ভৰি দিয়াৰ পিছত কেনেধৰণৰ এটা মাইলেজ পাব এই উদ্যোগটোৱে এই কথাখিনি জানিবৰ বাবেও আৰু ইয়াৰ ভিতৰৰ কিছু টেকনিকেল কথা জানিবৰ বাবেও আমি যত্ন কৰিম হয়